স্বাগতম জনাইছোঁ মোৰ চেনেলটোলৈ আজি মই কচ মাছৰ ৰেচিপি এটা লৈ আহিছোঁ এই মাছটো খাবলৈ বিৰাট ভাল আৰু তেল খুব বেছি কাঁইটো কম থাকেই মই মাছখিনি চফা কৰি ধুই লৈছোঁ মই সেইখিনি এতিয়া মই মছলাখিনি পিছি ল'ম এই গোটা ধনিয়া দিছোঁ ডেৰ চামুচ জিৰা আধা চামুচ জালুক কেইটামান দিছোঁ নহৰু আদা এডখৰ কেঁচা জলকীয়া মই এই ব্যৱহাৰ কৰিছোঁ এইখিনি এইখিনি মই ভাল ধৰণে পিচি ল'ম এতিয়া এইখিনি মোৰ পিছা হৈ গ'ল এই মাছটো মছলা ব্যৱহাৰ কৰিব লাগে এয়া পিঁয়াজ কাটি লৈছোঁ মই আৰু বিলাহী বইল আলু লৈছোঁ বইল কৰি লৈছিলোঁ মই আলু কেৰাহী গৰম হ'লত তেল দিলোঁ এই তেলত মই অকণমান নিমখ দি দিছোঁ নিমখ দিলে মাছখিনি নুফুতে আপোনালোকে মিঠাতেল সানিও ব্যৱহাৰ কৰিব পাৰে নিমখ দিলেও নুফুটে মই ডিপ ফ্ৰাই কৰি ল'ম মাছখিনি এয়া খুব ৰঙচুৱাকৈ ভাজি লৈছোঁ এতিয়া তাতে মই ক'লা সৰিয়হ দিছোঁ এচামুচ পাঁচফোৰণ দি দিছোঁ আৰু পিঁয়াজখিনি দি মই ভাজিছোঁ ৰঙচুৱাকৈ এতিয়া তেজপাত দুখিলাই দি দিছোঁ খুব ভাল ধৰণে ভাজি লৈছোঁ এতিয়া তাতে মই পিচি থোৱা মছলাখিনি দি দিছোঁ এই মছলাখিনি কেঁচা গোন্ধ মাৰ যোৱালৈকে ভাজি থাকিব লাগিব এয়া চাওকচোন তেল ওলাব ধৰিছে ধুনীয়াকৈ ভাজ খালে তাতে মই বিলাহী দি দিছোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব ভাল লাগিলে লাইক এটা কৰিব ছাবস্ক্ৰাইব কৰিব এয়া মই হালধি দিছোঁ নিমখ দি দিছোঁ সোৱাদ অনুসৰি ৰেড চিলি পাউডাৰ দিছোঁ এতিয়া মই বিলাহীখিনি গলালৈকে ঢাকি দিছোঁ এইখিনি মোৰ গলি গৈছে তাতে মই এতিয়া বইল কৰি থোৱা আলুখিনি মই দি দিম আপোনালোকে এবাৰ বনাই ট্ৰাই কৰি খাই চাবচোন ইমান ভাল লাগে নহয় এনেকৈ বনাই খাবলৈ একেবাৰে গোন্ধ নোলায় মাছটোৰ এয়া মোৰ হৈ গৈছে এতিয়া পানী দি দিছোঁ জোখ অনুসৰি এয়া উতল এটা আহিবলৈ দিম এয়া উতল আহিলে মই মাছ দি দিছোঁ এতিয়া খুব সোনকালে হয় এয়া মোৰ হৈয়ে গৈছে তৰকাৰী চাওকচোন খুব ধুনীয়া হৈছে দেখিবলৈও যিমান ভাল নহয় খাবলৈও ভাল লাগে ভিডিঅ'টো চাই নিশ্চয় আপোনালোকৰ ভাল লাগিলে এয়া চাওকচোন আজিলৈ আহোঁ নমস্কাৰ